এটা ভিডিওলৈ পুনৰবাৰ দাদা খোদৰা গো নাৰ হৰবেলো ৰুগুল ৰটো চিটাগা বাইৰো মোছম মাইনি সকলোৰ কাৰণে এটা কেদাৰনাথ মন্দিৰৰ পৰা ভিডিঅ' প্ৰস্তুত কৰিছোঁ আৰু ভিডিঅ'টো প্ৰস্তুত কৰা তেখেতসকলৰ ঘৰৰ মংগলৰ কাৰণে এটা টিলিঙা বজাইছোঁ তেখেতসকলে আমাক সহায় কৰিলে বহুত সহায় কৰিলে তাৰে মন্দিৰটো দেখাইছোঁ মৌচম আৰু যিসকলে লাইন লগাই আহে তেখেতসকলৰ এইটো লাইন এই লাইনটোত হাৰি পাতি আহিব লাগিব ৰাতিপুৱা 5টা 6টা বজাৰ পৰা লাইন হয় আৰু লাইন হৈ হৈ আহি কেদাৰনাথ মন্দিৰৰ মূল প্ৰৱেশদ্বাৰত এইটো মূল প্ৰৱেশদ্বাৰ এই প্ৰৱেশদ্বাৰত সোমাব আৰু মন্দিৰ আছে এই মন্দিৰটো হৈছে এইটো এইফালৰ পৰা দক্ষিণাৰিকৰ বাহিৰলৈ ওলাই আহে মন্দিৰৰ কাষতে এটা নতুন মন্দিৰ বনাইছে এইটো মন্দিৰ মৌচম আৰু একদম মন্দিৰ কাষলৈ গৈছোঁ মৌচম এইবিলাক ৱাল হয় কেদাৰনাথ মন্দিৰ ৱাল 400 বছৰ বৰফত ঢাক খাইছিলে আৰু ইয়াক ইণ্টাৰলক পদ্ধতিত ৱালবিলাক গাঁঠি আছে আৰু ইয়াৰ বহল 80 ফুট আৰু ৱালবিলাক 12 ফুট বহল আৰু 160 ফুট দীঘল ওখ একদম মন্দিৰৰ ওচৰ আৰু ইয়াৰ পৰা অমিত পানী দিয়ে কাষত আৰু এইটো হৈছে ভীমশিলা 2013 চনত যেতিয়া মহাপ্ৰলয় আহিছিলে তাত পানী আহি পানীবিলাকে ইয়াত দুটা ভাগত ভাগ কৰিলে আৰু এই শিলটোৰ পৰাই এই মূল মন্দিৰটো ৰক্ষা পৰিলে বুলি বিশেষজ্ঞসকলে মানি লৈছে আৰু সেইটো কাৰণে আৰু এই শিলটোৰ নাম ভীমশিলা শিল নাম দিছে আৰু কাষত পাহাৰ আছে আৰু এই ভিডিঅ'টো দাদা বহু ডাঙৰ বাইদেউ সৰু বাইদেউৰ কাৰণে প্ৰস্তুত কৰিলোঁ কেদাৰনাথ মন্দিৰৰ পৰা যিসকলে মৰম তাতিলে ইমানকৈ পাটনা গয়াৰ পৰা আহিবলৈ যিটো দক্ষিণ আগবঢ়ালে ইয়ালৈ আহিবলৈ যিটো সহযোগ কৰিলে জানে কি কাৰণে সহযোগ কৰিলে সেইকাৰণে এই ভিডিঅ'টো প্ৰস্তুত কৰিলোঁ মা সকলোৱে সেৱা কৰিলোঁ সেৱা জনালোঁ আজিলৈ
কেদারনাথ মন্দিরের পর ইমানে ধন্যবাদ বৌ দাদা।